Hello students, welcome to my YouTube channel SU Tutorial Home আৰু এইটো ভিডিঅ'ত আমি শিকিম পৃষ্ঠকালি আৰু আয়তনৰ বিষয়ে আৰু ইয়াত ইম্পৰ্টেন্ট ফৰ্মুলা কেইটাৰ বিষয়ে শিকিম আৰু এই চেপ্টাৰত পৃষ্ঠকালি আৰু আয়তন যে নিৰ্ণয় কৰিম কি বস্তুৰ ওপৰত সেইখিনি বিষয়ে আমি ছবিৰ সহায়ত আমি আলোচনা কৰিম। প্ৰথমতে যদি আমি চাওঁ আমি ঘনকৰ বিষয়ে যদি চাওঁ কি হয় ঘনকৰ বিষয়ে যদি চাওঁ ঘনকৰ চিত্ৰটো আমাৰ কেনেকুৱা হ'ব যে ঘনকৰ দিক প্ৰস্থ আৰু উচ্চতা কি হ'ব একে হ'ব। ঠিক আছে, সেইকাৰণে ঘনকটোৰ চিত্ৰ আমাৰ কেনেকুৱা হ'ব এনেকুৱা হ'ব লুডু গুডি এটা ঘনক আকৃতি। ঠিক আছে, ইয়াৰ দিক এল এইটো কি হ'ব এল এইটো এল চাৰিফালে কি হ'ব এল তাৰমানে চাৰিফালে কি হ'ব এক সমান হ'ব, দিকটো আমাৰ সমান হ'ব। এতিয়া যদি এই ঘনকৰ ক্ষেত্ৰত যদি আমি চাওঁ ঘনকক আমাক কি কৰিব দিব পৃষ্ঠকালি নিৰ্ণয় কৰিব দিব আয়তন নিৰ্ণয় কৰিব দিব। ঠিক আছে, এতিয়া ঘনকৰ যদি আমি এক নম্বৰ যদি আমি চাওঁ পৃষ্ঠকালি কি পৃষ্ঠকালি, এতিয়া পৃষ্ঠকালি কি বুজাইছে যে পৃষ্ঠ ইয়াৰ পৃষ্ঠ কেইটা আছে ছয়টা, পৃষ্ঠ কেইটা আছে ছয়টা। এতিয়া এটা এটা পৃষ্ঠ যদি আমি চাওঁ প্ৰতিটো পৃষ্ঠ এটা পৃষ্ঠ কি আকৃতিৰ আছে বৰ্গ আকৃতিৰ আৰু বৰ্গ এটাৰ কালি কি এল যদি তাৰ বাহুৰ দিক হয় তাৰমানে কি হ'ব এল স্কোয়াৰ। এনেকুৱা এটা পিঠিৰ যদি এল স্কোয়াৰ হয় এনেকুৱা পিঠি কেইটা আছে ছয়টা, সেইকাৰণে ঘনকৰ পৃষ্ঠকালি আমাৰ কি হ'ব 6l স্কোয়াৰ। ঠিক আছে, কি হ'ব যদি এনেকুৱা অংক থাকে যে এটা ঘনক আকৃতিৰ বস্তু তাৰ কি কৰিব লাগে পৃষ্ঠকালি উলিয়াব লাগে তেতিয়া আমাৰ সূত্ৰটো কি হ'ব 6l স্কোয়াৰ। ঠিক আছে, এতিয়া তাৰপিছত এটা আৰু এটা বস্তু জানিবলগীয়া আছে যদি আমাক কয় ঘনক আকৃতিৰ বস্তু এটা কিন্তু তাৰ ওপৰৰ পিঠি আৰু তলৰ পিঠি যদি নাথাকে যে ওপৰৰ ফাল আৰু তলৰ ফাল বাদ দিয়া আছে খালি চাৰিওফালৰ কথা কৈছে। ঠিক আছে, তেতিয়া আমি কোনটো ফৰ্মুলা ইউজ কৰিম তেতিয়া আমাৰ হ'ব পাৰ্শ্বীয় পৃষ্ঠকালি। কি হ'ব পাৰ্শ্বীয় পৃষ্ঠকালি হ'ব হৈছে। পাৰ্শ্বীয় মানে কি চাৰিওফালৰ পৃষ্ঠকালিৰ কথা কৈছে এইটো এইফালৰটো আৰু তলৰ এইফালৰটো। ঠিক আছে, এই চাৰিওফালৰ কথা কৈছে তেতিয়া পাৰ্শ্বীয় পৃষ্ঠকালি ক'লে মানে ওপৰটো আৰু তলৰটো বাদ দি তেতিয়া কি হ'ব দুটা বাদ দিয়া হৈছে তাৰ মানে হ'ব 4l স্কোয়াৰ। ঠিক আছে, যদি কোৱা হয় যে ঘনক আকৃতিৰ এটা ঘৰৰ কি কৰিব লাগে আমাক ৰং কৰিব লাগে চাৰিওফালৰ বেৰৰ ওপৰৰ চিলিং আৰু মজিয়া বাদে তেতিয়া আমি সূত্ৰ কি কৰিম 4l স্কোয়াৰ লগাই দিম কাৰণ কি চাৰিওফালৰ পৃষ্ঠকালি মানে পাৰ্শ্বীয় পৃষ্ঠকালি কি হ'ব 4l স্কোয়াৰ। ঠিক আছে, এইটো হ'ল। তাৰপিছত 3 নম্বৰ যদি আমি চাওঁ ঘনকৰ যদি আয়তন হিচাপে আয়তন যদি আমি চাওঁ ঘনকৰ কি হ'ব আমাৰ আয়তন যদি আমি চাওঁ যে আয়তন কি হ'ব আয়তন হ'বলৈ হ'লে আমাৰ দিক পূৰণ প্ৰস্থ পূৰণ কি হ'ব লাগিব উচ্চতা। আৰু আমি জানো ঘনকৰ ক্ষেত্ৰত দিক এল প্ৰস্থ আমাৰ এল উচ্চতা আমাৰ কি হ'ব এল এ হ'ব, গতিকে আমাৰ এনসাৰ কি আহিব এল কিউব। ঠিক আছে, এল কিউব যেহেতু আমি দিক এল ধৰিছো সেইকাৰণে এল কিউব আৰু যদি আমি দিকটো যদি এ ধৰো তাৰ মানে এ কিউব হৈ যাব। ঠিক আছে, গতিকে ঘনকৰ ক্ষেত্ৰত আমাৰ মনত ৰাখিবলগীয়া এই তিনিটা সূত্ৰ যে ঘনকৰ পৃষ্ঠকালি 6l স্কোয়াৰ আৰু পাৰ্শ্বীয় পৃষ্ঠকালি 4l স্কোয়াৰ আৰু ঘনকৰ আয়তন কি এল কিউব। হৈছে ঘনকৰ ক্ষেত্ৰত এইখিনি মনত ৰাখিলে সূত্ৰ মনত ৰাখিলেই সাফিচিয়েণ্ট। নেক্সট যদি আমি চাওঁ নেক্সট আমাৰ কি আহিব আয়তীয় ঘনক। আয়তীয় ঘনকৰ বিষয়ে আমাৰ জানিব লাগিব। নেক্সট আমাৰ আহিব আয়তীয় ঘনক। আয়তীয় ঘনকৰ চিত্ৰ কেনেকুৱা আয়তৰ নিচিনা। ঠিক আছে, যেনেকুৱা ইটা এইটো আমাৰ কি চিত্ৰ হ'ব আয়তীয় ঘনক তাৰমানে আয়তীয় ঘনকৰ দিক এটা আছে প্ৰস্থ এটা আছে আৰু উচ্চতা বেলেগ বেলেগ আছে। ঠিক আছে, এইটো যদি আমি দিক ধৰি লওঁ আৰু এইটো যদি প্ৰস্থ ধৰিলে আৰু এইটো যদি উচ্চতা ধৰিলেও কি হ'ব বেলেগ বেলেগ মান হৈ যাব। ঠিক আছে, আয়তৰ ক্ষেত্ৰত দিক প্ৰস্থ আৰু উচ্চতা কি হ'ব আমাৰ বেলেগ বেলেগ আয়তৰ চিত্ৰটো আমাৰ এনেকুৱা। ঠিক আছে, এতিয়া যদি আয়তৰ আমাৰ পৃষ্ঠকালি উলিয়াব লাগে প্ৰথমতে কি উলিয়াব লাগে যদি পৃষ্ঠকালি আমাৰ উলিয়াব লাগে পৃষ্ঠকালিৰ সূত্ৰটো আমাৰ কি হ'ব পৃষ্ঠকালিৰ সূত্ৰটো যদি আমি চাওঁ পিঠি কেইটা আছে আগৰ নিচিনাই ছয়টা আছে ঘনকৰ নিচিনাই ছয়টা পিঠি আছে
তে এটা পিঠিৰ কথা যদি আমি চাওঁ কি আকৃতিৰ হৈ আছে এইটো আয়ত আকৃতিৰ হৈ আছে আয়ত দিক আৰু প্ৰস্থ ঠিক আছে আয়ত আকৃতিৰ হৈ আছে তে আয়তৰ কালি আমাৰ কি আছে আয়তৰ কালিৰ সূত্ৰ হলো হৈছে কি আমাৰ l ইনটু b মানে দিক পূৰণ প্ৰস্থ তার মানে এটা পিঠিৰ কাৰণে আমাৰ l ইনটু b হৈ আছে গতিকে এইটো পিঠিৰ কাৰণে এটা l ইনটু b আৰু ইয়াৰ ওলোটা ফালে এটা l ইনটু b ঠিক আছে তার মানে l ইনটু b আমাৰ কেটা হ'ব দুটা হ'ব l ইনটু b তাৰপিছত এইফালে যদি আমি চাওঁ v ইনটু h vh এইটো vh সেম এইফালেও কি হ'ব vh তাহলে vh আমাৰ কেটা আহিব দুইটা আহিব vh ঠিক আছে তাৰপিছত যদি আমি চাওঁ এই দুটা হল তাৰপিছত যদি আমি চাওঁ h আৰু l ওপৰৰ ফালে যদি আমি চাওঁ এই ওপৰৰটো আৰু তলৰটো এইফালে l আছে আৰু আমাৰ কি আছে h আছে ঠিক আছে l আৰু h যদি আছে এনেকুৱা যদি চাওঁ আমি দুটা পাম কেটা পাম আমি দুটা পাম আৰু দুটাত কি হ'ব আমাৰ দুটা h হ'ব আৰু l হ'ব ঠিক আছে তাৰমানে টোটাল আমি কেটা পাইছো ছয়টা পিঠি দুটা lb দুটা bh আৰু দুটা hl এটা যদি আমি এই ছয়টাৰ ভিতৰত দুই আমাৰ কমন আছে না নাই দুই যদি আমি কমন লৈ লও কি হ'ব lb plus bh plus hl আছে তার মানে আয়তীয় ঘনকৰ আমাৰ পৃষ্ঠখালি আমি কি পাইছো এইটো পালো কি পালো যে 2 into lb দুটা lb দুটা bh আৰু দুটা hl ঠিক আছে এইটো আমাৰ হল কমপ্লিট আয়তীয় ঘনকৰ পৃষ্ঠখালি তে নেক্সট যদি আমি চাও ঘনকৰ নিচিনা যদি ইয়াতো যদি আমাৰ কয় যে ওপৰৰ পিঠি আৰু তলৰ পিঠি বাদ দিব লাগে মানে এনেকুৱা কৈছে যে আয়তীয় ঘনক আকৃতিৰ এটা কোঠালিৰ কথা যদি কয় যে ওপৰৰ অংশ আৰু তলৰ অংশ যদি বাদ দিয়া হয় তেতিয়া ইয়াৰ পৃষ্ঠকালি যদি উলিয়াব কয় তেতিয়া আমি কি কৰিম ইয়াৰ চাৰিওফালে পৃষ্ঠকালি উলিয়াব লাগিব তে চাৰিওফালে যদি পৃষ্ঠকালি উলিয়াব লাগে এটুক আমি জানো কি বুলি কয় পাৰ্শ্বীয় পৃষ্ঠকালি কি পৃষ্ঠকালি পাৰ্শ্বীয় পৃষ্ঠকালি তে পাৰ্শ্বীয় পৃষ্ঠকালি হলে আমাৰ কি হ'ব চাৰিওফালে হে যোগ হ'ব আমাৰ চাৰিওফালে হে কৰিব লাগিব তেতিয়া আমাৰ কি হৈ যাব যে 2 into l plus b into আমাৰ কি হৈ যাব h আছে এটো বহুত ইম্পৰ্টেন্ট এটো মনত ৰাখিব লাগিব যে যদি কয় ওপৰৰ ফাল আৰু তল ফাল এৰি দিব লাগে তেতিয়া আমাৰ পৃষ্ঠকালি কি হ'ব পাৰ্শ্বীয় পৃষ্ঠকালি 2 into l plus b into h ঠিক আছে এটো আমাৰ হ'ব 2 নম্বৰ এটা 3 নম্বৰ যদি আমি চাও যে আয়তীয় ঘনকৰ আমাৰ কি আয়তন উলিয়াব লাগে কি উলিয়াব লাগে আয়তন আয়তনৰ সূত্ৰটো কি হ'ব আয়তনৰ সূত্ৰ হলে কি হ'ব দিক পূৰণ প্ৰস্থ পূৰণ উচ্চতা ইয়াত আৰু তিনিটা একে নহয় বেলেগ বেলেগ আছে হৈছে বেলেগ আছে মানে কি দিক l উচ্চতা কি প্ৰস্থ আমাৰ হ'ব b আৰু উচ্চতা h তাৰ মানে আমাৰ আয়তনৰ সূত্ৰটো কি হ'ব l b h ঠিক আছে আৰু আয়তীয় ঘনকৰ ক্ষেত্ৰত এই তিনিটা ফৰ্মুলা মনত ৰাখিলে আমাৰ গোটেইখিনি ধুনিয়াকৈ আমি আনসাৰ কৰিব পাৰিম ঠিক আছে তে আয়তীয় ঘনকৰ পিছত আমি যদি চাও চুঙা ক্ষেত্ৰ তাৰ পিছত যদি আমি চাও চুঙাৰ বিষয় আছে কিহৰ বিষয় চুঙা বা আমি কি বুলি কম বেলন বুলি কম ঠিক আছে চুঙা যদি এটা চাও আমি কি হ'ব এনেকুৱা চুঙা যদি আমি চাও আমাৰ চুঙাৰ আকৃতি কেনেকুৱা হ'ব এনেকুৱা ঠিক আছে চুঙাৰ আকৃতি চাবলৈ হলে ইয়াত আমাৰ কি চাব লাগিব প্ৰথমতে আমাৰ কি দিয়া আছে ইয়াৰ হাইট থাকিব লাগিব কি হ'ব হাইট তো হ'বই উচ্চতা ইয়াৰ পৰা এইখিনি আমাৰ কি হ'ব একদম এইখিনি আমাৰ কি হ'ব উচ্চতা তাৰ পিছত হ'ব এই তলৰটো যে ওপৰটো আৰু তলৰটো ইয়াত এইটো ভূমি যে এটা কি হ'ব ব্যাস বা এইখিনি লৈকে ব্যাস বা এটা কি হ'ব ব্যাসাৰ্ধ হ'ব আর থাকিব লাগিব ঠিক আছে আর হ'ব ব্যাস বা কি হ'ব এটা ব্যাসাৰ্ধ হ'ব এতিয়া যদি আমি চাও যে চুঙাৰ এটাৰ বক্ৰ পৃষ্ঠৰ কালি ইয়াত দুই ধৰণৰ কালি হ'ব এটা বক্ৰ পৃষ্ঠৰ কালি হ'ব আৰু এটা কি হ'ব মুঠ পৃষ্ঠৰ কালি হ'ব বক্ৰ মানে আমাক কি কৈছে এই বেকা পিঠি যে এই বেকা পিঠিৰ কথা কৈছে ঠিক আছে এই বেকা পিঠিটো যে ইয়াৰ কথা কৈছে এটো হৈছে আমাৰ বক্ৰ পৃষ্ঠকালি ঠিক আছে এই বক্ৰ পৃষ্ঠকালি এক নম্বৰ আমরা যদি চাও যে বক্র পৃষ্ঠকালি মানে বেকা পিঠিকালি আমাৰ কি হৈ যাব
বক্র পৃষ্ঠৰ কালি 2 পাই r h কি হৈ যাব 2 পাই r h ঠিক আছে বক্র পৃষ্ঠৰ কালি কি হৈ আছে 2 পাই r h তাৰ পিছত যদি আমি চাও ইয়াত বক্র পৃষ্ঠকালিতো আছে এতিয়া মুঠ পৃষ্ঠকালি যদি হয় তাৰ মানে ওপৰত এটা আৰু তলত এটা আছে বৃত্ত আকৃতিৰ এই দুটো আমাক কি কৰিব লাগিব এড কৰিব লাগিব ঠিক আছে তাৰ মানে বক্র পৃষ্ঠকালি এইটো এটা মুঠ পৃষ্ঠকালি কি হ'ব মুঠ পৃষ্ঠকালি তো মুঠ পৃষ্ঠকালি আমাৰ কি হ'ব 2 পাই r ইনটু আমাৰ কি হ'ব r প্লাস h হৈ যাব কি হ'ব 2 পাই r ইনটু কি হ'ব আমাৰ r প্লাস h ঠিক আছে কেনেকুৱা হ'ব কিহৰ কাৰণে এইটো হ'ব কাৰণ এই তলত দুটা আৰু কি থাকিব তলত দুটা আমাক কি হ'ব যোগ হৈ যাব হৈছে যোগ হলে আমাৰ মুঠ পৃষ্ঠকালি চুঙাৰ মুঠ পৃষ্ঠকালি আমাৰ কি হইব 2 পাই r ইনটু r প্লাস h তার মানে কি উপরটো এটা বৃত্ত আকৃতির গতিকে পাইর স্কয়ার তলটো এটা বৃত্ত আকৃতির পাইর স্কয়ার তার মানে 2 পাইর স্কয়ার দুটা পাইর স্কয়ার যোগ হ'ব আৰু দুটা পাইর স্কয়ার যেতিয়া যোগ হ'ব বক্ৰপৃষ্ঠৰ খালি আমাৰ পাইৰ 2 পাই r h 2 পাই r h আৰু ইয়াৰ লগত দুই ফালে দুটা বৃত্তৰ কালি যোগ হ'ব তাৰ কমন আহিব কি 2 পাই r কমন আহিব r কমন আহিলে ইয়াত থাকিব h আৰু ইয়াৰ এটা কি থাকিব r 2 পাই r ইনটু কি হ'ব r প্লাস h এটো কি হৈ যাব মুঠ পৃষ্ঠকালি ঠিক আছে মুঠ পৃষ্ঠকালি আমাৰ কেনেকৈ উলিয়াব লাগিব এই যে ওপৰটো বৃত্তৰ কালি পাইৰ স্কয়াৰ তলটো বৃত্তৰ কালি পাইৰ স্কয়াৰ দুটা পাইৰ স্কয়াৰ আৰু বক্ৰপৃষ্ঠৰ কালি 2 পাই r দুটা কমন ললে এইটো হ'ব 2 পাই r ইনটু r প্লাস h তার পিছত যদি আমি চাও যে চুঙার আয়তন যদি চাও আমি কি চাব লাগে চুঙার আয়তন যে চুঙার আয়তনৰ ক্ষেত্ৰত আমি কেনেকে ফৰ্মুলাটো আমাৰ কি হ'ব আয়তন হ'ব আমাৰ পাই r স্কয়ার h আছে চুঙাৰ ক্ষেত্ৰত আমাৰ আয়তন কি হ'ব পাই r স্কয়ার h হ'ব আমাৰ চুঙাৰ আয়তন ঠিক আছে গতিকে চুঙাৰ ক্ষেত্ৰত এই তিনিটা সূত্ৰ যে মোক মনত ৰাখিলো তে গোটেইখিনি আমি অংক ধুনিয়াকৈ আমি কৰিব পাৰিম ঠিক আছে 9 আৰু 10 দুটা ক্লাছৰে পৃষ্ঠকালি আয়তন গোটেইখিনি এইখিনি আমি ভালদৰে পঢ়িলে আমি বুজি পাম নেক্সটত যদি আমি চাও চুঙাৰ পিছত আমাৰ আহিব শংকু কি আহিব শংকু এতিয়া আমাৰ শংকু কি হ'ব যে শংকুৰ চিত্ৰ এইটো শংকুত আমাৰ কি থাকিব ইয়াৰ পৰা এইখিনি লৈকে যেটো এইটো থাকিব আমাৰ উচ্চতা কি থাকিব উচ্চতা তাৰ পিছত আমাৰ এই যে হেলনিয়া যে আছে এইটো ক'ব হেলনিয়া উচ্চতা ইয়াৰ নাম কি হেলনিয়া উচ্চতা আৰু হেলনিয়া উচ্চতা কি আখৰে বুজায় এল আখৰে বুজা হয় হেলনিয়া উচ্চতা ঠিক আছে হেলনিয়া উচ্চতা কি আখৰে বুজা হয় এল আখৰে আৰু ইয়াৰ পৰা এইখিনি আমাৰ কি হ'ব ব্যাসাৰ্ধ ঠিক আছে এতিয়া আমাৰ এই হেলনিয়া উচ্চতা এল আৰু এই এইচৰ মাজত এটা সূত্ৰ আছে সম্পৰ্ক আছে এইটো আমাৰ কি হ'ব কাৰণ এইটো যদি আমি চাও এইটো কেনেকুৱা হৈছে এটা সমকোণী ত্ৰিভুজ হৈছে আৰু সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত আমি জানো পাইথাগোৰাছৰ সূত্ৰ তে পাইথাগোৰাছৰ সূত্ৰ মতে এইটো আমাৰ এলটো আমাৰ কি হৈ আছে সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত অতিভুজ হৈ আছে তাৰ মানে অতিভুজ a স্কয়াৰ মানে l স্কয়াৰ ইকুৱেল টু ভূমি স্কয়াৰ h স্কয়াৰ প্লাস কি হ'ব r স্কয়াৰ ঠিক আছে ইয়াৰ পৰা যদি আমি l এর মান নির্ণয় কৰো ৰুট a স্কয়াৰ আছে এইফালে দিলে আমাৰ কি হ'ব ৰুট হৈ যাব ঠিক আছে তাৰ মানে ৰুট ওভাৰ h স্কয়াৰ প্লাস r স্কয়াৰ গতিকে হেলনিয়া উচ্চতা নির্ণয় কৰাৰ আমাৰ সূত্ৰ এইটো l ইকুৱেল টু ৰুট ওভাৰ h স্কয়াৰ প্লাস r স্কয়াৰ ঠিক আছে শংকুৰ ক্ষেত্ৰত হেলনিয়া উচ্চতা আমাৰ লাগিব ঠিক আছে এইটো আমাৰ সিধা সিধা এইটো উচ্চতা আৰু এই যে এইটো হেলনিয়া উচ্চতা এইফালে এইটো হেলনিয়া উচ্চতা ঠিক আছে আৰু ইয়াৰ পৰা এইখিনি r আৰু ইয়াৰ পৰা এইখিনিও r ঠিক আছে এতিয়া যদি আমি চাও শংকুৰ ক্ষেত্ৰত ইম্পৰ্টেন্ট ফৰ্মুলা আমাৰ কি শংকুৰ বক্ৰপৃষ্ঠ মানে কি এই বেকা পৃষ্ঠটোৰ কথা কোৱা হৈছে ইয়াত এইখিনি যে এইখিনিৰ কথা কোৱা হোৱা নাই এই বেকা পৃষ্ঠৰ কথা কোৱা হৈছে এইখিনি বক্ৰপৃষ্ঠৰ কালি আমাৰ কি হ'ব পাই r l কি হ'ব আমাৰ পাই r l আমাৰ কি হ'ব বক্ৰপৃষ্ঠৰ কালি এটা শংকুৰ যদি আমি মুঠ পৃষ্ঠকালি চাও মুঠ পৃষ্ঠকালি কি হ'ব বক্ৰপৃষ্ঠৰ কালি প্লাস এই যে ভূমি যে আছে এই ভূমিটোৰ কি হ'ব কালি হ'ব যোগ হ'ব
তো বক্র পৃষ্ঠকালি হচ্ছে পাই আর এল প্লাস এইটো আমার কি বৃত্ত ভূমিটো আমার বৃত্তর নিচিনা গতিকে ইয়াত হ'ব পাই আর স্কোয়ার এইটো যদি আমি পাই আর কমন লৈ লওঁ আমার কি আহি যাব পাই আর কমন ললে এল প্লাস আর হ'ব তাহলে মুঠ পৃষ্ঠকালি আমার কি হ'ব শঙ্কুর মুঠ পৃষ্ঠকালি পাই আর ইন্টু এল প্লাস আর এইটো হ'ব শঙ্কুর মুঠ পৃষ্ঠকালি নেক্সটত আমি যদি চাওঁ শঙ্কুর আমার কি যদি চাওঁ আয়তন যদি আমি চাওঁ শঙ্কুর আয়তন কি হ'ব শঙ্কুর আয়তন হ'ব আমার 1/3 পাই আর স্কোয়ার এইচ 1/3 পাই আর স্কোয়ার এইচ হ'ব আমার কি শঙ্কুর আয়তন ঠিক আছে শঙ্কুর ক্ষেত্র যদি আমি এইখিনি ভালদৰে চাই লওঁ এইখিনি হৈ যাব তাহলে শঙ্কুর কি হ'ব শঙ্কুর বক্র পৃষ্ঠকালি পাই আর এল শঙ্কুর পৃষ্ঠকালি পাই আর এল প্লাস পাই আর স্কোয়ার তার মানে শর্টকাট আমি গোটেইখিনি ইয়াত লিখিব পাৰোঁ পাই আর ইন্টু এল প্লাস আর হৈছে ইয়াৰ পৰা আমি এল কেনেকৈ নিৰ্ণয় কৰিম এল ইকুৱেল টু এলক কি বুজায় হেলনীয়া উচ্চতা আৰু এল স্কোয়াৰ ইকুৱেল টু এইচ স্কোয়াৰ প্লাস আর স্কোয়ার তার মানে ইয়াত সমকোণী ত্ৰিভুজ হৈছে তো এল ইকুৱেল টু কি হ'ব স্কোয়ারটো এইফালে গ'লে ৰুট হ'ব এইচ স্কোয়ার প্লাস আর স্কোয়ার ঠিক আছে শঙ্কুর আমার আয়তন কি হ'ব 1/3 পাই আর স্কোয়ার এইচ ঠিক আছে এটা শঙ্কুর ক্ষেত্ৰত এইখিনিয়ে যথেষ্ট নেক্সট আমি কি চাম গোলক এতিয়া আমাৰ কি হ'ব গোলক ঠিক আছে তে গোলকটো এনেকুৱা ফুটবলৰ নিচিনা কিন্তু ভিতৰত আমাৰ কি থাকিব খালী নাথাকিব ঠিক আছে গোলকৰ ভিতৰত আমাৰ খালী নাথাকিব পুৰা ভৰ্তি থাকিব ফুটবলৰ নিচিনা গোলক হ'ব আৰু গোলকৰ আমাৰ দুটা বস্তু জানিব লাগিব গোলকৰ পৃষ্ঠকালি গোলকৰ কি জানিব লাগিব পৃষ্ঠকালি কি হ'ব 4 পাই আর স্কোয়ার গোলকৰ পৃষ্ঠকালি আমাৰ কি হ'ব 4 পাই আর স্কোয়ার তে গোলকৰ আয়তন আমাৰ কি হ'ব 4/3 পাই আর কিউব ঠিক আছে গোলকৰ ক্ষেত্ৰত এই দুটা জানিলে আমাৰ যথেষ্ট যে গোলকৰ পৃষ্ঠকালি 4 পাই আর স্কোয়ার আৰু গোলকৰ আয়তন আমাৰ হ'ব 4/3 পাই আর কিউব তাৰ পিছত আমি চাম গোলক এটাক যদি আমি এনেকুৱা মাজে মাজে দুই ভাগ কৰোঁ কি হ'ব অৰ্ধগোলক হ'ব তাৰপিছত আমি কি জানিব লাগিব অৰ্ধগোলকৰ বিষয়ে আমাৰ জানিব লাগিব গোলক এটা কি কৰিম মাজে সমানে দুটা ভাগত ভাগ কৰি দিম ঠিক আছে এতিয়া আমি অৰ্ধগোলকৰ বিষয়ে যদি চাওঁ যে অৰ্ধগোলক কেনেকুৱা হ'ব গোলক এটাক যদি আমি সমানে দুটা ভাগত ভাগ কৰোঁ দেখাত কি হ'ব অৰ্ধগোলক এটা এনেকুৱা শেপৰ হ'ব বাটিৰ নিচিনা হ'ব ঠিক আছে তে অৰ্ধগোলকৰ আমাৰ কি হ'ব অৰ্ধগোলকৰ এটা বক্ৰ পিঠি আছে এই বক্ৰ পিঠিৰ কালি হ'ব তাৰপিছত কি হ'ব আমাৰ মুঠ পৃষ্ঠকালি হ'ব ঠিক আছে তাৰপিছত আমাৰ কি অৰ্ধগোলকৰ আয়তন হ'ব এতিয়া যদি অৰ্ধগোলকৰ আমি যদি বক্ৰ পৃষ্ঠকালি যদি চাওঁ আমি অৰ্ধগোলকৰ কি বক্ৰ পৃষ্ঠকালি আমাৰ কি হ'ব 2 পাই আর স্কোয়ার কি হ'ব যে অৰ্ধগোলকৰ বক্ৰ পৃষ্ঠকালি আমাৰ কি হ'ব 2 পাই আর স্কোয়ার তে যদি অৰ্ধগোলকৰ আমি যদি মুঠ পৃষ্ঠকালি চাওঁ কি হ'ব 3 পাই আর স্কোয়ার কি হ'ব আমাৰ 3 পাই আর স্কোয়ার অৰ্ধগোলকৰ মুঠ পৃষ্ঠকালি কি হ'ব 3 পাই আর স্কোয়ার তাৰপিছত আমি যদি চাওঁ যে অৰ্ধগোলকৰ কি আয়তন অৰ্ধগোলকৰ আয়তনৰ আমাৰ সূত্ৰ কি হ'ব 2/3 পাই আর কিউব হ'ব ঠিক আছে অৰ্ধগোলকৰ আমাৰ আয়তন কি হ'ব 2/3 পাই আর কিউব হৈছে গতিকে পৃষ্ঠকালি আর আয়তনৰ যিখিনি বস্তু এই ভিডিওত দেখা হল চোৱা হল গতিকে এইখিনি যদি কোনোবাই মুখস্থ কৰিছা আৰু মনত ৰাখিছা তাৰমানে ক্লাছ 9 আৰু 10 পৃষ্ঠকালি আৰু আয়তনৰ গোটেইখিনি অংক ধুনীয়াকৈ কৰিব পাৰিবা আৰু মই ভাবো এইটো ভিডিও তোমালোকৰ বহুত বস্তু শিকাৰ আছে আৰু ইয়াৰ পৰা শিকিব পাৰিবা আৰু ভিডিওটো যদি ভাল লাগিছে শেয়াৰ কৰি দিবা লাইক কমেন্ট কৰিবা আৰু যদি নতুন আহিছা চেনেলটো কি কৰিবা সাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ